ছাত্ৰই হত্যা কৰিলে শিক্ষকক ছাত্ৰৰ চুৰিকা ঘাটত নিহত হল শিক্ষক শিৱসাগৰৰ ছাই বিকাশ একাডেমীত ভয়ংকৰ ঘটনা নিহত শিক্ষকজন ৰাজেশ বাবু একাদশ শ্ৰেণীৰ এজন ছাত্ৰই সংঘটিত কৰিছে এই হত্যাকাণ্ড সংকটজনক অৱস্থাত চিকিৎসালয়লৈ নিয়া হৈছিল শিক্ষকজনক কিন্তু আঠ বাটতে মৃত্যু হয় আহত শিক্ষকজনৰ জি এ ডাবল ই আৰু নীটৰ কোচিং দিয়া হয় একাডেমীখনত কিন্তু এই ঘটনাৰ কাৰণ জানিব পৰা হোৱা নাই কিয় ছাত্ৰজনে শিক্ষকজনক চুৰিকাঘাত কৰিলে সেই কথা এতিয়াও ৰহস্যৰ মাজত অস্পষ্ট হৈ আছে কিন্তু এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে শিৱসাগৰত ছাত্ৰই হত্যা কৰিলে এজন শিক্ষকক ছাত্ৰৰ চুৰিকাঘাতত নিহত হ'ল শিক্ষকজন শিৱসাগৰৰ ছাই বিকাশ একাডেমীত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে নিহত শিক্ষকজনৰ নাম পুনৰ কৈছোঁ ৰাজেশ বাবু একাদশ শ্ৰেণীৰ এজন ছাত্ৰই সংঘটিত কৰিছে হত্যাকাণ্ড সংকটজনক অৱস্থাত প্ৰথম অৱস্থাত চিকিৎসালয়লৈ নিয়া হৈছিল ৰাজেশ বাবু নামৰ শিক্ষকজনক কিন্তু আঠ বাটতে জিএবল ই আৰু নীটৰ কোচিং দিয়া হয় এইখন একাডেমীত কিন্তু এই হত্যাকাণ্ডক ছাত্ৰজনে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন আছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে ফোনাইনত প্ৰদীপ অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা দুখজনক ঘটনা এৰ এই এগৰাকী ছাত্ৰ একাদশ শ্ৰেণীৰ ছাত্ৰ তেওঁ সেইবাবে আমি নাম লব নোৱাৰিম একাদশ শ্ৰেণীৰ ছাত্ৰ জন শিৱসাগৰ কে পি চাৰিআলি নিৰাশী বুলি আমি জানিব পাৰিছো সেই ছাত্ৰজনে এই ৰাজেশ বাবু নামৰ শিক্ষকজনক আচলতে চুৰিকা আঘাত কৰে আৰু ফলত শিক্ষকজন চিকিৎসালয় নি থকা অৱস্থাতে বৰ্তমান এৰ মৃত্যুমুখত পৰিছে আৰু ইয়াৰ মূল কাৰণ আমি এৰ নিশ্চিতভাৱে কব পৰা নাই যদিও কিন্তু আজি ছাত্ৰজনক ক্লাছ ৰুমৰ পৰা আহ উলিয়াই দিছিলে পাহ

ঘাত কৰে আৰু যাৰ ফলত এইবৰটো আহে যে সেই শিক্ষকজন বৰ্তমান কেমেষ্ট্ৰীৰ শিক্ষক বিজ্ঞানৰ বিষয়ৰ তেওঁ টিচাৰ হয় তেওঁ মৃত্যু হয় গতিকে এই ঘটনা এৰ চাঞ্চল্য়ৰ সৃষ্টি কৰিছে ইতিমধ্যেই আৰক্ষীয়ে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে উপস্থিত হৈ এৰ বৰ্তমান সেই ছাত্ৰজনক আটক কৰিছে আটক কৰি এ হয়তো যিহেতু নাবালক হৈ আছে তেওঁক যদিও কিছু গতিকে আইনীৰ জুবিনেল কৰ্টত তেওঁক পঠোৱা হব কিন্তু বৰ্তমান মই এই ঘটনাস্থলীত আহি উপস্থিত হৈ আচলতে যি শুনিছো আন বিলাকৰ আন ছাত্ৰৰ মুখতে যিটো শুনিছো তেওঁলোকৰ মতে ছাত্ৰজনক উলিয়াই দিয়াৰ কাৰণেই আচলতে এই ঘটনাই সংঘটিত এই কৰিলে বুলি আচলতে জানিব পৰা গৈছে প্ৰাণীপন হব পাৰে নহয় এতিয়ালৈকে মতামত দিয়া নাই যিহেতু শিক্ষকজন ঢুকাইছে গতিকে ইয়াত বৰ্তমান এৰ আৰক্ষীয়ে তদন্ত কৰি আছে আৰু কি থাকিব পাৰে কি নাই ঘটনাৰ কাৰণ আছে নেকি সেই কিন্তু প্ৰাথমিক যি পুনৰ যোগাযোগ স্থাপন কৰিম অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে শিৱসাগৰত এজন ছাত্ৰক শ্ৰেণীকোঠাত তেওঁৰ কিছু আচৰণৰ বাবে শিক্ষকে শ্ৰেণীকোঠাৰ পৰা তেওঁক উলিয়াই দিছিল আৰু সেই ঘটনাটোৰ বাবেই ছাত্ৰজনে শিক্ষক এজনক চুৰিকা ঘাট কৰি হত্যা কৰিলে শ্ৰেণীকোঠাৰ পৰা ওলাই দিয়াৰ লগে লগে ছাত্ৰজন ঘৰলৈ গৈছিল আকৌ তেওঁ আহিল প্ৰতিষ্ঠানখনলৈ শিক্ষা প্ৰতিষ্ঠানখনত আহি এই ঘট ঘটনা সংঘটিত কৰিলে ইতিমধ্যে ছাত্ৰজনক আটক কৰাৰ খবৰ আহিছে আৰক্ষীয়ে বৰ্তমান তদন্ত চলাই আছে আৰু অধিক সোধ পোছ কৰি আছে আন আন ছাত্ৰ ছাত্ৰী বা শিক্ষকসকলৰ ওপৰত শিৱসাগৰৰ ভয়ংকৰ ঘটনাৰ খবৰ ইতিমধ্যে আমি দিছিলোঁ এজন ছাত্ৰই হত্যা কৰিছে শিক্ষকক ছাত্ৰৰ চুৰিকা ঘাটত নিহত হ'ল শিক্ষক শিৱসাগৰৰ ছাই বিকাশ একাডেমীত এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল নিহত শিক্ষকজন ৰাজেশ বাবু ছাত্ৰজনে শ্ৰেণীকোঠাত অলপ অভব্য আচৰণ কৰাৰ বাবে শিক্ষকে তেওঁক শ্ৰেণীকোঠাৰ পৰা বাহিৰ কৰি দিছিল আৰু তাৰ বাবেই প্ৰতিশোধস্বৰূপে ছাত্ৰজনে শিক্ষকজনক চুৰিকাঘাত কৰি হত্যা কৰিলে এনেধৰণে প্ৰাথমিকভাৱে তথ্যখিনি পোৱা গৈছে কিন্তু এই ঘটনা অতি ভয়ংকৰ একাদশ শ্রেণীর এজন ছাত্ৰই হত্যাকাণ্ড সংঘটিত করলে এজন শিক্ষকক হত্যা কৰিলে ছাত্ৰই সংকটজনক অৱস্থাত প্রথম অৱস্থাত শিক্ষকজনক চিকিৎসালয় নিয়া হৈছিল কিন্তু আধবাটতেই মৃত্যু সাৱতি লয় জে ডাব্লি আৰু নীতৰ কোচিং দিয়া হয় একাডেমিখনত আমাৰ সত্ৰ তৃতীয় সাংবাদিক প্ৰদীপ গগৈ লাইভত আছে প্ৰদীপ আৰু অধিক তথ্য বিচাৰিছো আপোনাৰ প্ৰদীপ লাইভত আছে আৰু প্ৰদীপে বৰ্তমান সেই শিক্ষা প্ৰতিষ্ঠানত উপস্থিত হৈ পাঁচ বাৰকৈ চুৰিকা কৰিছে কৰাৰ ফলত আচলতে এনে তেওঁৰ মৃত্যু মৃত্যু হৈছে যিহেতু আঘাত গুৰুতৰ মই সেই পৰিৱেশ দেখুৱাই আছো শিৱসাগৰৰ এইখন পূৰ্ণ এইখন ঠাই বিকাশ একাডেমী আৰু এই ছাই বিকাশ একাডেমীতে সংঘটিত হৈছে এই ঘটনাটো আহ আৰু সেই শিক্ষকজন যিজন তেওঁৰ ঘৰ আহ ঘৰ বহিৰাজ্য়ত বুলি আমি জানিব পাৰিছো অন্ধ্ৰ অন্ধ্ৰপ্ৰদেশত তেওঁ শিক্ষকজনৰ ঘৰ অন্ধ্ৰপ্ৰদেশত আৰু ইয়াত বহু বহু কেইবাবছৰ ধৰি ইয়াত কৰ্মৰত হৈ আছিলে আৰু তাৰ পিছত এই আজি যি হল এই উদণ্ড আচলতে উদণ্ড ছাত্ৰ জনাই এনেধৰণৰ ঘটনা সংঘটিত কৰিলে তেওঁক ক্লাছৰুমৰ পৰা উলিয়াই দিয়াৰ পিছতে এই ঘটনা সংঘটিত কৰে মই এই ঘটনা সংঘটিত কৰে মই এয়া দেখুৱাইছোঁ সি বৰ্তমান ইতিমধ্যেই এই যিটো প্ৰথম মহলা দেখিছে সেই প্ৰথম মহলাতে এই কাণ্ডটো কৰিছিলে ছাত্ৰজনে মই ইয়াত যিসকল শিক্ষক কৰ্মচাৰী আছে মই তেওঁলোকৰ সম্ভৱ হ'লে ভাষ্য ল'বলৈ চেষ্টা কৰিম আচলতে কি হৈছিলে প্ৰকৃততে ঘটনাটো আমি ইতিমধ্যে জনাইছোঁ যে সেই একাদশ শ্ৰেণীৰ ছাত্ৰজনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি বৰ্তমান সোধা পোছা অব্যাহত হৈছে সদৰ থানাত মই এই বিষয়ে জানিব বিচাৰিম ইয়াত

দাদা ইমান বিশেষ আমি নাজানিম কাৰণ ডি পি এছৰ ষ্টুডেণ্ট বুলি জনা হৈছে আগৰ এতিয়া সি ডেৰমাহ মান হৈছেহে আমাৰ ইয়াত জইন কৰা কাৰণ এতিয়া মেট্ৰিকৰ ৰিজাল্ট সি ইলেভেনৰ পৰা চাইন্সত জইন চাইন্সৰ ষ্টুডেণ্ট আছিলে ইমান বিশেষ একো গম নাই পোৱা আৰু নাই নাই সেনেকুৱাতো একো থাকিব নালাগে বাৰু জনাত কিবা হয়তো সেই টিচাৰে কিবা এটা কৈছিলে আৰু সেইটোকে সি অভাৰ চেঞ্চিটিভ হৈ পেলাই কিবা ৰিয়েক্ট কৰিলে চাগে গম পোৱা নাই তেখেতকতো মই আহি নাই পোৱাতো মই ইমান গম নাপাওঁ প্ৰগতিলৈ লৈ যোৱা হৈছিলে তাৰ পৰা তেখেতক ডিব্ৰুগড়

সন্দেহ কৰা হৈছে যে শ্ৰেণীকোঠাৰ পৰা ছাত্ৰজনক উলিয়াই দিয়াৰ বাবেই ছাত্ৰজনে এই ভয়ংকৰ ঘটনাটো সংঘটিত কৰিলে আৰু যদি কোনোবা লোকৰ মতামত আপুনি লয় আন সতীৰ্থ ছাত্ৰ বা শিক্ষকৰ একাংশ ব্যক্তি আছে কি কি উদেশ্য আপোনালোকে আচলতে আমাৰ কাষৰে এখন বিদ্যালয় খুব এখন ভাল বিদ্যালয় শিৱসাগৰৰ ভিতৰত এই ছাত্ৰগৰাকীয়ে শিক্ষকগৰাকীৰ ক্লাছৰুমৰ ভিতৰতে তেখেতে চুলি আঘাত কৰি পেলাই আঘাতপ্ৰাপ্ত কৰিছে আৰু ইতিমধ্যে শিক্ষকগৰাকীৰ মৃত্যুমুখত পৰিছে বুলি আমি খবৰ পাইছোঁ আচলতে এই ছাত্ৰগৰাকীৰ বিভিন্ন ইনডিচিপ্লিনিৰ কিছুমান এনেকুৱা এক্টিভিটিৰ লগত জড়িত আৰু তেখেতক প্ৰশাসনিক কিছুমান ব্যৱস্থা আজি গ্ৰহণ কৰা হৈছিলে ঘৰলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছিল তাৰ পাছতো ছাত্ৰগৰাকীয়ে আহি পেলাই এখন চোকা অস্ত্ৰ আনি পেলাই তেখেতৰ ক্লাছৰুমৰ ভিতৰত এনেকুৱা ঘটনা এটা সংঘটিত কৰিলে খুব মৰ্মান্তিক ঘটনা শিৱসাগৰৰ তেনেকুৱা ঘটনা আচলতে আমি শুনিছোঁ অনা নাই আগৰ আগতে আৰু এই গোটেই পৰিৱেশটো আচলতে এটা খুব শৈক্ষিক যিটো পৰিৱেশ শৈক্ষিক পৰিৱেশটো বিনষ্ট হৈছে বুলি আমি অনুভৱ কৰিছোঁ আৰু ছাত্ৰগৰাকীৰ আচলতে এনেকুৱা মনস্তাত্বিক যিটো দিশ সেই দিশ খুব বেয়া বুলি আমি ইতিমধ্যে জানিছোঁ আৰু ঘৰুৱা পৰিৱেশ বিভিন্ন এনেকুৱা কিছুমান কাৰণ থাকে যিবিলাকৰ কাৰণে এনেকুৱা ছাত্ৰ

আক্ৰমণ কৰি আচলতে মৃত্যুক্ৰমণ কৰি আচলতে মৃত্যু মুখলৈ ঠেলি দিলে এয়া এক এটা আচলতে সাধাৰণ ঘটনা নহয় অতিকে বৰ বৰ এটা আক্ৰমণ চলিল শিক্ষকগৰাকীৰ ওপৰত উদণ্ড এই ছাত্ৰজনে কৰিলে বৰ্তমান ছাত্ৰজনক আৰক্ষীয়ে ইতিমধ্যেই আটক কৰি সোধ পোছ অব্যাহত ৰাখিছে মই পুনৰ কৈছোঁ ছাত্ৰজনৰ নাম মেলি এইকাৰণে উল্লেখ কৰিব পৰা নাই যে নাবালক কিন্তু তথাপিতো যি ধৰণৰ আইনী প্ৰক্ৰিয়াৰে যেনে ধৰণৰ বিচাৰ কৰি যি ন্যায় ব্যৱস্থা আছে তাৰ যোগেদি বিচাৰ কৰি যদি ব্যৱস্থা লোৱা নহয় তেনেহলে এই ধৰণৰ ছাত্ৰবিলাকে যে অনাগত দিনত আৰু অধিক ইয়াতকৈ ভয়ংকৰ ঘটনা যে নকৰিব তাৰ কোনো মানে নাই গতিকে এক বিহিত ব্যৱস্থা লোৱাৰ দাবী জনাইছে মই সেই বিদ্যালয়খনৰ বৰ্তমান শিক্ষানুষ্ঠানখনৰ চৌদত আছো শিক্ষকজন সেয়া মই কেমেষ্ট্ৰিৰ সেয়া মই কেমেষ্ট্ৰিৰ শিক্ষক আছিলে তেখেতে ছাত্ৰজনৰ মই পুনৰ কৈছো যিজনী ছাত্ৰই আক্ৰমণ কৰিলে তেওঁ হৈছে একাদশ একাদশ শ্ৰেণীৰ ছাত্ৰ ধন্যবাদ জনাইছো প্ৰদীপ এই তথ্যৰ বাবে